নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ। এটা ভাল খবৰ, আন এটা বিভাগৰ ৰিজাল্টসমূহ দিলে। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ নাম আছে শ্ৰী অংকুৰ এছ শৰ্মা আৰু আপোনালোকে চাই আছে আপোনালোকৰ আপোন চেনেল জব মেল আছাম অংকুৰ, য'ত অসম তথা কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন চাকৰিৰ লগতে চাকৰি সম্পৰ্কীয় বিভিন্ন তথ্য পাতি আৰু প্ৰয়োজনীয় প্ৰশ্ন কাকতসমূহ আলোচনা কৰা হয়। যদিহে আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটোলৈ, অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে কাষৰ ন'টিফিকেশ্যনৰ বেল বুটামটো প্ৰেছ কৰি অল কৰি ৰাখিব, যাতে আমি আপলোড কৰা প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যনে আপোনালোকে পোনপ্ৰথমে লাভ কৰিব পাৰে। আৰু যদি ভিডিঅ'টো চাই ভাল পায়, নিশ্চয় ভিডিঅ'টো লাইক কৰক, লগতে ছাবস্ক্ৰাইব কৰি লওক, যাতে আমাৰ ইনফৰ্মেশ্যনসমূহ আপোনালোকে পোনপ্ৰথমে লাভ কৰি থাকিব পাৰে। ব'লক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। লাহে লাহে ৰিজাল্টসমূহ আহিবলৈ ধৰিছে, আৰু এটা বিভাগৰ ৰিজাল্টসমূহ আহিছে। ব'লক চাই লওক কোনটো বিভাগৰ ৰিজাল্ট আহিছে আৰু ইয়াক কিদৰে আপোনালোকে চেক কৰিব। চ' এইখন আছে PDF লিষ্ট, সেই লিষ্টখন যিখনৰ ৰিজাল্ট আউট হৈছে, আৰু ইয়াৰ মই ডাউনলোড লিংকটো এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যন বক্সত দি দিম। তাৰপৰা গৈ আপোনালোকে PDFটো চাব পাৰিব, যিটো ফাইনেল ৰিজাল্ট আউট হৈছে। চ' ইয়াত কেটেগৰি ৱাইজ দিয়া হৈছে, আপোনালোকৰ ৰোল নাম্বাৰসমূহ দিয়া আছে, আনৰিজাৰ্ভ কেটেগৰি, OBC কেটেগৰি, ST SC এনেকৈ ভাগ কৰি থোৱা আছে। তাৰপৰা ফাইনেল ৰিজাল্ট ফৰ দ্য পষ্ট অফ পষ্টৰ কোড ৱাইজ দিয়া আছে, আপোনালোকে কোডবিলাক চাই ল'ব, কোডবিলাক ৱাইজ দিয়া আছে। তেনেকৈ বেলেগ বেলেগ আনৰিজাৰ্ভ কেটেগৰি, ঠিক সেইদৰে বেলেগ প্ৰত্যেকে চাবৰ কাৰণে ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত যাওক, আৰু তাৰপৰা গৈ এই PDFটো আপোনালোকে ডাউনলোড কৰিব। মই ডাউনলোড লিংকটো তাত দি দিম। আৰু এই পদসমূহ কিহৰ আপোনালোকে এতিয়া কুৱেশ্যন কৰিব পাৰে। চ' এই পদসমূহ আছিল, আমি এতিয়া অকণমান ওপৰলৈ চাওঁ। চ' অইল ইণ্ডিয়া লিমিটেডৰ এই পদসমূহ আছিল। এই পদসমূহৰ আপোনাৰ অইল ইণ্ডিয়াৰ বিভিন্ন বিভাগৰ বাবে আবেদন বিচৰা হৈছিল, আৰু ইয়াৰ কাৰণে পৰীক্ষাসমূহৰ ভিতৰত পদসমূহ কি কি আছিল মই কৈ দিছোঁ। চ' এই পদসমূহৰ ভিতৰত অইল ইণ্ডিয়া লিমিটেডৰ প্ৰায় 394 পদৰ বাবে এই পৰীক্ষাসমূহ অনুষ্ঠিত হৈছিল, আৰু ইয়াৰ ভিতৰত টেকনিকেল, মেকানিকেল আৰু অপাৰেটৰ ভেকেঞ্চি আছিল। এই পদসমূহক যদি আপোনালোকে এপ্লাই কৰিছিল বা আপোনালোকে পৰীক্ষাত বহিছিল, তেতিয়াহ'লে আপোনালোকৰ ভাল খবৰ। এই আপোনালোকে গৈ এক্সামটো আমাৰ ডিচেম্বৰ মাহৰ 2020 চনৰ 13 ডিচেম্বৰ তাৰিখে অনুষ্ঠিত হৈছিল। ডিচেম্বৰত ৰিটেন এক্সামিনেশ্যন অনুষ্ঠিত হৈছিল। চ' যদিহে আপোনালোকে এই ৰিটেনত বহিছিল, তেতিয়াহ'লে আপোনালোকৰ ৰিজাল্টসমূহ আপোনালোকে চাব পাৰে। আৰু নহ'লে আপোনালোকে ইয়াৰ কাৰণে মই তলফল ডিছক্ৰিপশ্যন বেগ দি দিম, ডিছক্ৰিপশ্যন বক্সত লিংক দি দিম। নহ'লে আপোনালোকে অইল ইণ্ডিয়া লিমিটেডৰ ৱেবছাইটত গৈ আপোনালোকে আপোনালোকৰ ৰিজাল্টসমূহ চাব পাৰিব। ধন্যবাদ। যদি ভিডিঅ'টো চাই ভাল পালে আৰু উপকৃত হৈছে, অনুগ্ৰহ কৰি শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ। জয় অসম।